যিকোনো সৰু কাগজ এটুকুৰা পালে কেতিয়াবা লিখি থৈছিল, কেতিয়াবা কেইটামান শব্দ ৰেকৰ্ড কৰি থৈছিল। গতিকে সেই কবিতাবোৰ আমি সকলোৱে সংগ্ৰহ কৰি দুখন কিতাপ হিচাপে আমি প্ৰকাশ কৰিছিলোঁ। প্ৰথমখন কিতাপ শব্দ অনুভূতি, যিখন প্ৰকাশ হৈছিল আপোনালোকৰ নগাঁৱৰ পৰাই ৰুমি ৰূপক প্ৰকাশ গোষ্ঠীৰ পৰা, প্ৰথমখন কিতাপ। আৰু দ্বিতীয়খন আমি প্ৰকাশ কৰিছিলোঁ গুৱাহাটীৰ আগবাকৰ পৰা, জুবিনৰ পদ্য বুলি। তাৰে দুটামান কবিতা আমি গানৰ লগত সন্নিৱিষ্ট কৰি সৰু সৰুকৈ, মই মাত্ৰ পাঠ কৰি যাম, ৰূপমে গীত গাব, আৰণ্যমে গীত গাব, মই তাৰে কেইটামান কবিতা মিলাই পেলাই এটা এটা গানৰ লগত সম্পৃক্ত কৰি আমি অলপ মিলাবলৈ চেষ্টা কৰিছোঁ আৰু কবিতাবোৰৰ চৰ্চাটো কৰি যাবলৈ চেষ্টা কৰিছোঁ। আজি ৰাতি জোনটোৱে হাঁহি আছিল, আজি ৰাতি জোনটোৱে হাঁহি আছিল, বহু যুগৰ দুটাই আছিল তাৰ বুকুত, টোপা টোপে টোপা টোপে। জোনৰ চকুলো যেতিয়া সৰি পৰিবহি তোৰ চকুত, তই অন্ধ হৈ যাবি। জোনৰ চকুলো যেতিয়া সৰি পৰিবহি তোৰ চকুত, তই অন্ধ হৈ যাবি। দেখা নেদেখা দুয়োটা একেই অদৃশ্য, দেখা আৰু নেদেখা দুয়োটা একেই অদৃশ্য। জোনটোৱে কথা কয়, কথা পাতে জোনটোৱেও মোৰে সতে। উজাগৰি নিশাবোৰ উদাস বুকুখনে হাহাকাৰ কৰি যেতিয়া তোক মাতে, জোনটোৱেও চকুলো তোকে ফুটা নুফুটাকৈ কয়, দেখা নেদেখা দুয়োটা একেই অদৃশ্য। দেখা আৰু নেদেখা দুয়োটা একেই অদৃশ্য। অধৰ নিথৰ পৰশ জঠৰ দুচকু পাথৰ, অধৰ নিথৰ পৰশ জঠৰ দুচকু পাথৰ। এয়াই চাগে তুমি, মই সুখী আৰু তোমাৰ সুখতেইতো মোৰো সুখ। ময়ো সুখী জানা, তুমি যে মোৰ নিচে কাষতে আছা। ময়ো সুখী, আজি ময়ো সুখী, ময়ো সুখী। এইটো কবিতাৰ নাম প্ৰতিবিম্ব। তুমি প্ৰতিবিম্ব ছায়াৰ নে পোহৰৰ, তুমি প্ৰতিবিম্ব ছায়াৰ নে পোহৰৰ নে আৱেগৰ, তুমি প্ৰতিবিম্ব অদৃশ্য শব্দৰ নে অস্ফুট আন্ধাৰৰ, অদৃশ্য শব্দৰ নে অস্ফুট আন্ধাৰৰ। আইনাত সদায় দেখো তোমাক, অশ্ৰুৰে ধুকৰিত এক অবাক ৰূপ। মোৰ বিস্মৃত চেতনাত স্মৃতি হৈ বৈ আহে এক অনন্য অৰণ্য। মোৰ বিস্মৃত চেতনাত স্মৃতি হৈ বৈ আহে এক অনন্য অৰণ্য, এক অনন্য অৰণ্য। কেতিয়াবা তোমাৰ চকুৰ, কেতিয়াবা মোৰ, সেউজীয়া নহয় অশ্ৰুৰ বৰ্ণহীন মুকুতা। কেতিয়াবা তোমাৰ চকুৰ আৰু কেতিয়াবা মোৰ, সেউজীয়া নহয়, সেউজীয়া নহয়। মই যদি ঈশ্বৰ হ'লোহেঁতেন, আজিৰ মানুহ সৃষ্টি কৰা বন্ধ কৰি দিলোহেঁতেন। মই যদি ঈশ্বৰ হ'লোহেঁতেন, আজিৰ মানুহ সৃষ্টি কৰা বন্ধ কৰি দিলোহেঁতেন। নতুনকৈ সৃষ্টি কৰিলোহেঁতেন আৰু এবিধ মানুহৰ দৰে জন্তু, যি মাৰি কাটি খাই বৈ শুই জীয়াই নাথাকি আৰু বহুত কিবা কিবি কৰিলেহেঁতেন, আৰু বহুত কিবা কিবি কৰিলেহেঁতেন। দিলোহেঁতেন এটা মস্তিষ্ক, যাৰ কাম চিন্তা কৰা শুদ্ধভাৱে, যি মস্তিষ্কৰ দৌৰিব অনুভূতি, আৱেগ, উচ্চাকাংক্ষা আৰু দূৰদৰ্শনৰ অনিৰ্বাণ অশ্বমেধ ঘোঁৰা, যি মস্তিষ্কত আস্ফালিত হ'ব পৰিৱৰ্তন, আৱৰ্তন আৰু নিয়ন্ত্ৰণৰ ন ন সূত্ৰ। দিলোহেঁতেন আৰু এজুৰি হাই পাৱাৰ চকু, যাৰ মাজেদি দৃশ্যমান হ'লহেঁতেন সকলো সঁচা বস্তু। দিলোহেঁতেন দুখন এক্সট্ৰা কাণ, শুনিবলৈ সকলো অস্ফুট শব্দ, উশাহ নিশাহ, হুমুনিয়া, হতাশা আৰু সময়ৰ পদধ্বনি। উশাহ নিশাহ, হুমুনিয়া,
হতাশা আৰু সময়ৰ পদধূলি দিলোহেঁতেন এখনি বুকু আকাশৰ দৰে উদাৰ সাগৰৰ দৰে বিশাল য'ত নাথাকে কপটতা যিখন বুকুত আশ্ৰয় পাব হেজাৰ মানুহৰ দুখ সুখ আৰু সপোনে যিখন বুকুত আশ্ৰয় পাব হেজাৰ মানুহৰ দুখ সুখ আৰু সপোনে দিলোহেঁতেন দুখন ঘূৰি দৌৰি ভৱিষ্যতৰ বাবে সুন্দৰ বসন্তলৈ যাৰ সতে ধাৱমান হ'ব অলেখ অযুত সপোন উদিত সূৰ্যৰ ৰঙীন আভাৰ সতে বিলীন হ'বলৈ উদিত সূৰ্যৰ ৰঙীন আভাৰ সতে বিলীন হ'বলৈ কিন্তু মই ঈশ্বৰ হ'ব নোৱাৰোঁ মোৰ সময় নাই মই সীমাবদ্ধ নিজৰ মাজত জীৱনৰ দিনতাৰ মাজত মোৰ কৰ্মৰ মাজত মোক বেয়া নাপাবা তোমালোকে মোক বেয়া নাপাবা মই ঈশ্বৰ হ'ব নোৱাৰোঁ আজি ৰাতি জোনটোৱে হাঁহি আছিল বহু যুগৰ দুটাই আছিল তাৰ বুকুত টোপা টোপে জোনৰ চকুলো যেতিয়া সৰি পৰিব সিটোৰ চকুত তই অন্ধ হৈ যাবি জোনৰ চকুলো যেতিয়া সৰি পৰিব সিটোৰ চকুত তই অন্ধ হৈ যাবি দেখা নেদেখা দুয়োটা একেই অদৃশ্য দেখা আৰু নেদেখা দুয়োটা একেই অদৃশ্য জোনটোৱে কথা কয় কথা পাতে জোনটোৱেও মোৰে সতে উজাগৰি নিশাবোৰ উদাস বুকুখনে হাহাকাৰ কৰি যেতিয়া তোক মাতে জোনটোৱেও চকুলো তোকে ফুটা নুফুটাকৈ কয় দেখা নেদেখা দুয়োটা একেই অদৃশ্য দেখা আৰু নেদেখা দুয়োটা একেই অদৃশ্য অধৰ নিথৰ পৰশ জঠৰ দুচকু পাথৰ অধৰ নিথৰ পৰশ জঠৰ দুচকু পাথৰ এয়াই চাগে তুমি মই সুখী আৰু তোমাৰ সুখতেইতো মোৰো সুখ ময়ো সুখী জানা তুমি যে মোৰ নিচেই কাষতে আছা ময়ো সুখী আজি ময়ো সুখী এইটো কবিতাৰ নাম প্ৰতিবিম্ব তুমি প্ৰতিবিম্ব ছায়াৰ নে পোহৰৰ তুমি প্ৰতিবিম্ব ছায়াৰ নে পোহৰৰ নে আবেগৰ তুমি প্ৰতিবিম্ব অদৃশ্য শব্দৰ নে অস্ফুট আন্ধাৰৰ অদৃশ্য শব্দৰ নে অস্ফুট আন্ধাৰৰ আইনাত সদায় দেখোঁ তোমাক অশ্ৰুৰে ধুকৰিত এক অবাক ৰূপ মোৰ বিস্মৃত চেতনাত স্মৃতি হৈ বৈ আহে এক অনন্য অৰণ্য মোৰ বিস্মৃত চেতনাত স্মৃতি হৈ বৈ আহে এক অনন্য অৰণ্য কেতিয়াবা তোমাৰ চকুৰ কেতিয়াবা মোৰ সেউজীয়া নহয় অশ্ৰুৰ বৰ্ণহীন মুকুতা কেতিয়াবা তোমাৰ চকুৰ আৰু কেতিয়াবা মোৰ সেউজীয়া নহয় মই যদি ঈশ্বৰ হ'লোহেঁতেন আজিৰ মানুহ সৃষ্টি কৰা বন্ধ কৰি দিলোহেঁতেন মই যদি ঈশ্বৰ হ'লোহেঁতেন আজিৰ মানুহ সৃষ্টি কৰা বন্ধ কৰি দিলোহেঁতেন নতুনকৈ সৃষ্টি কৰিলোহেঁতেন আৰু এবিধ মানুহৰ দৰে জন্তু যি মাৰি কাটি খাই বৈ শুই জীয়াই নাথাকি আৰু বহুত কিবা কিবি কৰিলেহেঁতেন দিলোহেঁতেন এটা মস্তিষ্ক যাৰ কাম চিন্তা কৰা শুদ্ধভাৱে যি মস্তিষ্কৰ দৌৰিব অনুভূতি আবেগ উচ্চাকাংক্ষা আৰু দূৰদৰ্শনৰ অনিৰ্বাণ অশ্বমেধ ঘোঁৰা যি মস্তিষ্কত আস্ফালিত হ'ব পৰিৱৰ্তন আৱৰ্তন আৰু নিয়ন্ত্ৰণৰ ন সূত্ৰ দিলোহেঁতেন আৰু এজুৰি
হাই পাৱাৰ চকু, যাৰ মাজেদি দৃশ্যমান হ'লহেঁতেন সকলো সঁচা বস্তু, দিলোহেঁতেন দুখন এক্সট্ৰা কাণ, শুনিবলৈ সকলো অস্ফুট শব্দ, উশাহ নিশাহ, হুমুনিয়া, হতাশা আৰু সময়ৰ পদধ্বনি, উশাহ নিশাহ, হুমুনিয়া, হতাশা আৰু সময়ৰ পদধ্বনি। দিলোহেঁতেন এখনি বুকু, আকাশৰ দৰে উদাৰ, সাগৰৰ দৰে বিশাল, য'ত নাথাকে কপটতা, যিখন বুকুত আশ্ৰয় পাব হেজাৰ মানুহৰ দুখ সুখ আৰু সপোনে, যিখন বুকুত আশ্ৰয় পাব হেজাৰ মানুহৰ দুখ সুখ আৰু সপোনে। দিলোহেঁতেন দুখন ভৰি দৌৰিবলৈ ভৱিষ্যতৰ বাবে সুন্দৰ বসন্তলৈ, যাৰ সতে ধাৱমান হ'ব অলেখ অযুত সপোন, উদিত সূৰ্যৰ ৰঙীন আভাৰ সতে বিলীন হ'বলৈ, উদিত সূৰ্যৰ ৰঙীন আভাৰ সতে বিলীন হ'বলৈ। কিন্তু মই ঈশ্বৰ হ'ব নোৱাৰোঁ, কিন্তু